পৰৱৰ্তী খবৰ জিএমচিএইচত চাঞ্চল্যকৰ ঘটনা বিষাক্ত বেজি লৈ আত্মহনন এজন কৰ্মচাৰী জ্যেষ্ঠ বিষয়াৰ সৈতে কাজিয়া কৰি আত্মহননৰ অভিযোগ আত্মহনন কৰাজন আই চি ইউৰ টেকনিচিয়ান পাপু দাস তিনি সপ্তাহ পূৰ্বে চাকৰিত তেওঁ যোগদান কৰিছে এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হয় জিএমচিএইচত বিষাক্ত বেজি লৈ আত্মহত্যা কৰে এজন কৰ্মচাৰীয়ে জ্যেষ্ঠ বিষয়াৰে লগা সংঘাতৰ বাবেই এই ঘটনা হোৱাৰ অভিযোগ উত্থাপন হৈছে তিনি সপ্তাহ পূৰ্বে তেওঁ চাকৰিত যোগদান কৰিছে এই সমগ্র ঘটনা সন্দর্ভত আরক্ষীর অনুসন্ধান অব্যাহত আছে।